মোর ফার্স্ট লাভ ব্রেক আপ, মই মোক উভতি চাইছিলোঁ, চাইছিলোঁ তোমাকো আৰু আমাৰ সময়বোৰ। ভাল পাবলৈ যেন বৰ কষ্ট হৈছিল, কিন্তু ভালপোৱা দেখিছিলোঁ জানা, তোমাৰ চকুত, তোমাৰ হাঁহিত। তোমাক মই যেতিয়া দেখিছিলোঁ, তুমিহীনতা বুলি একো নাছিল তেতিয়া। মোৰ খালী খালী লগা সময়বোৰ ভৰি পৰিছিল তোমাৰ ভাৱনাৰে। ভাবাচোন, কোন কাৰ কিমান আপোন হ'লে কবিতা বা গান হ'ব পাৰে, কোন কাৰ মাজত কিমান বিলীন হ'ব পাৰিলে জীৱন হ'ব পাৰে। লাহে লাহে তোমাক নেদেখা হ'লোঁ, তোমাৰ কাজল কাজল চকু গুলপীয়া গাল আৰু সদায় হাঁহিলৈ ফুৰা ওঠ কম সময় নেদেখাকৈ আছোঁ নে এতিয়া? ক'ত হেৰাল ৰাতি পতা আমাৰ কথাবোৰ? ক'ত হেৰাল আজীৱন তোমাৰ হৈ থাকিম বুলি দিয়া প্ৰতিশ্ৰুতিবোৰ? কেতিয়াবা নিজকে সুধো জানা, আমি বাৰু কোনখন সাগৰত হেৰাই পৰিলোঁ? কি নাম সেই সাগৰখনৰ? জনা হ'লে খান্দি উলিয়ালোহেঁতেন তোমাক, যিদৰে কলেজৰ ভিৰৰ মাজতো তোমাক বিচাৰি উলিয়াইছিলোঁ। সেইদিনা আছিল 20/6/2016। কলেজখন বৰ সেমেকা, ক্লাছৰুমত যেন নীৰৱ নীৰৱ মৌনতা, এডুকেশ্যন ডিপাৰ্টমেণ্টটো এতিয়া দূৰ দূৰণিৰ ভাল লগা ছবি। কেতিয়াবা লগৰবোৰে এতিয়া লগ পালে সোধে, ঐ বিজেত, তোৰ গাৰ্লফ্ৰেণ্ডৰ কি খবৰ বে? মোৰ বুকুত যেন আৰম্ভ হয় তীব্ৰ গুলীয়াগুলি, নকওঁ বুলিও ক'বলৈ বাধ্য হৈ পৰোঁ, নাই ঐ এতিয়া। তাৰ পাছত পুনৰ সোধে, এতিয়া পিছে বেলেগ ধান্দা কৰিছ নি? মোৰ উশাহবোৰ যেন কঁপিবলৈ ধৰে, বেলেগক ভাল পাবলৈ জানো মোৰ নিজৰ বুলিবলৈ কিবা আছে? আকৌ বাৰু কিদৰে আৰম্ভ কৰোঁ? সেই আৰম্ভণিৰ পৰা য'ত আৰম্ভ হৈছিল, হাঁহিৰে আৰু শেষ যদিও শেষ কৰিব পৰা নাই চকু পানীৰে। এতিয়া আকৌ কিদৰে উভতি চাওঁ মই নিজকে? চকু পানীবোৰো ৰাতিহে দেখা দিয়ে, যেতিয়া গাৰুত মূৰ থৈ ভাবি থাকোঁ এৰি অহা দিনবোৰৰ কথা। এতিয়া আৱৰ্জনাৰে ভৰা মোৰ চহৰ, আমি ইজনে আনজনক য'ত হেৰুৱাইছিলোঁ তাতে এটা সমাধি আছে, আমাৰ প্ৰেমৰ সমাধি। ভালপোৱা নামত আদান প্ৰদান কৰা উপহাৰবোৰ সেই সমাধিতে শুই আছে। এতিয়া মাথো তোমাক পাহৰাৰ চেষ্টা। এষাৰ কথা আছে, লগৰবোৰে কয় ছিংগল ইজ দ্য বেষ্ট, কথাটো সঁচা। পঢ়াসকলে আঙুৰ টেঙা হ'ল বুলি ভাবিব, কিন্তু সঁচা। প্ৰথম ভালপোৱা পাহৰাটো কষ্টদায়ক, কিন্তু অসম্ভৱটো নহয়। কাৰোবাৰ মোৰ দৰে হৈছে নি? নে এতিয়াও বিচাৰি ফুৰিছা আপোনজনক? দুখ হৈছে নি মোৰ দৰে? ৰাতিবোৰ দীঘলীয়া হৈছে নি? দুখৰ মাজতো মই এটা সুখৰ কথা কওঁ, সেয়াই হ'ল যাৰ দুখ নাই তেওঁৰ জীৱনৰ একো অৰ্থ নাই, আৰু যাৰ দুখ আছে তেওঁৰ সৃষ্টি আছে। যাৰ চকুত সঁচা নিভাঁজ মৰম আছে তেওঁ জয়ী হ'বই।